বৰছলা বিধানসভা সমষ্টিৰ অন্তৰ্গত চামুগুৰি চাহ বাগিচাত প্ৰধানমন্ত্ৰী আৱাস যোজনা ৰূপায়ণত ব্যাপক অনিয়ম সংঘটিত হৈছে। প্ৰায় দুই বছৰ সম্পূৰ্ণ হ'ল কিন্তু ঘৰ নিৰ্মাণ নহ'ল আৰু প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ যি ঘৰ সেই ঘৰ নিৰ্মাণত নিম্নমানৰ কাম কৰাৰ এক গুৰুতৰ অভিযোগ উত্থাপন হৈছে। নিৰ্মাণ সম্পূৰ্ণ নহওঁতেই যি ইয়াৰ নিৰ্মাণ কাৰ্য এই নিৰ্মাণ কাৰ্য খহি পৰিল আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম যি বৰছলা বিধানসভা সমষ্টিৰ চামুগুৰি চাহ বাগিচাৰ মন্দিৰ লাইনত প্ৰধানমন্ত্ৰী আৱাস যোজনা ৰূপায়ণৰ নামত কেনেধৰণে ব্যাপক অনিয়ম সংঘটিত হৈছে আৰু এই দৃশ্য হৈছে চামুগুৰি চাহ বাগিচাৰ যি মন্দিৰ লাইন মন্দিৰ লাইনত এনেধৰণে প্ৰধানমন্ত্ৰী আৱাস যোজনা ৰূপায়ণত সংঘটিত হৈছে ব্যাপক দুৰ্নীতি অনিয়ম। যিসকল আচলতে ঠিকাদাৰে এই প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰ নিৰ্মাণৰ বাবে দায়িত্ব লৈছিলে তেওঁলোকে এনেধৰণে দুটা বছৰে এই প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ নিৰ্মাণ সম্পূৰ্ণ নকৰিলে, এনেধৰণে নিম্নমানৰ কাম কৰিয়েই দায়িত্ব সামৰিছে আৰু আজি কুপতি এই ঘৰ নিৰ্মাণ সম্পূৰ্ণ হোৱা নাই। আনপিনে এয়া নিৰ্মাণ কাৰ্য এই নিৰ্মাণ কাৰ্য এনেধৰণে যি ৱাল এই ৱাল নিম্নমানৰ হোৱাৰ বাবে এনেধৰণে নিজেই আচলতে খহি পৰিছে এই নিৰ্মাণ কাৰ্য। অতি নিম্নমানৰ সা সামগ্ৰী ব্যৱহাৰ কৰাৰ বাবে এনেধৰণে কোনো ধৰণৰ কাৰণ নোহোৱাকৈ নিজেই এনেধৰণে খহি পৰিছে আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ। এনেধৰণে প্ৰধানমন্ত্ৰী আৱাস যোজনা ৰূপায়ণৰ নামত বৰছলা বিধানসভা সমষ্টিৰ অন্তৰ্গত চামুগুৰি চাহ বাগিচাৰ মন্দিৰ লাইনত সংঘটিত হৈছে ব্যাপক অনিয়ম। ইয়াত হিতাধিকাৰী আছে, আমি তেওঁৰ সৈতে কথা পাতিম। আপোনাৰ নাম কি? সুনীল বাৰ্লা। সুনীল বাৰ্লা, ঘৰটো কাৰ নামত আহিছিলে? বিনতি ওৰাং। বিনতি ওৰাং, কিমান দিন হ'ল ঘৰটো? 2021ত কামটো। কিমান টকা পাইছিলে? টকাটোতো মইতো মানে চোৱাই নাই। আপুনি নাজানে কোনে কাম কৰিছিলে? কামটো কোনো পইচা সোমাইছে এইটো মই জানো, কিন্তু যে কামটো কোনে কৰিছিলে, ঠিকাদাৰ কোন আছিলে, ঠিকাদাৰ কোন আছিলে, ঠিকাদাৰটো মই দেখাই নাই। আপুনি দেখাই নাই? নাই, যে বনাই আছে সন্তোষে ঠিকাদাৰ মই জানো। সন্তোষ সন্তোষে যোগলে ইয়াত আছিলে, তেওঁ কাম কৰিছে। ই মোক ৰিকুৱেষ্ট মানে মানা কৰিছে, মই তিনিবাৰ ৰিকুৱেষ্ট কৰিলোঁ মই নিজে বনাম বুলি, ই মোক বনাব নিদিয়ে। দে এইটো তই বনালি, তই মানে কৈছে যে এইটো ঘৰটো তই বনাব নাজানে, তই তই কি পইচাৰে বনাব নবনাব গেৰেণ্টি নাই। ইমান পইচা এইটো নাজানে আপুনি? নাই, পইচা মই একাউণ্টে চোৱাই নাই। মই আপুনি একাউণ্ট চোৱাই নাই? এই সন্তোষে একাউণ্টটো তাৰ ঘৰতে আছে, এতিয়ালৈকে দিয়াই নাই। আপুনি এক টকা চুই নাপালে? নাই, মই ক'লোঁ তেতিয়া মোক কাজিয়াই কৰে, মোৰ লগত কিমান কাজিয়া লাগিছে। তেতিয়া মইতো ঠিকে আছে বাৰু, তোমাৰ লগত কাজিয়া লাগি আছে তো বাদ দে, তই নিজে বনা, গাঁৱৰ মানুহ হৈ মই বিশ্বাস কৰি তাক দিলোঁ, মই বনাই আছে এতিয়ালৈকে হোৱাই নাই। কিমান বছৰ হ'ল? একৈছৰ পৰা এতিয়ালৈকে এক বছৰেই হৈ গ'ল। এই ৱালটো কেনেকৈ ভাঙিল? এই ৱালটো এইটো ফাউণ্ডেশ্যন উঠাই গাঁথনি কৰি অলপ দুই সপ্তাহমান পিছত এই গুৰু আহিছিলোঁ তো অলপ ধাকা লাগি পৰি গ'ল, নিজেই পৰি গ'ল, নিজে পৰি গ'ল। এইটো ফাউণ্ডেশ্যনটো তেনেকৈ যেনে তেনে দি দিছে, এতিয়া কোনো পাল চাল ঘূৰাই নাই, কাটা ব্ৰাছ মাৰি দিওঁ এইটোও মৰা নাই, এনে মামৰ খাই আছে তাত পৰাই দি দিছে কৰিবই এনেকুৱা। এতিয়া খবৰ ল'ব কোনো অহা নাই? ক'বলৈকে তো সন্তোষে মই জানো, সন্তোষ মোৰ লগত গুৰুত্বই নিদিয়ে, এতিয়া কাম কৰাই নাই, মানে কাম কৰাই মোৰ লগত কথা ক'লে মোৰ লগত কাজিয়াই কৰে, এতিয়া এনেকৈ পেলাই থৈ দিছে, এনেকৈ পেলাই দিছে। চাওক, আচলতে এনেধৰণেই যি কেন্দ্ৰীয় চৰকাৰৰ এটা অভিলাষী আঁচনি দৰিদ্ৰ পৰিয়ালৰ বাবে ৰূপায়ণ কৰা যি প্ৰধানমন্ত্ৰী আৱাস যোজনা আৰু এনেধৰণে এতিয়া ৰূপায়ণ হৈছে ব্যাপক দুৰ্নীতি অনিয়মৰে। বৰছলা সমষ্টিৰ চামুগুৰি চাহ বাগিচাৰ যি মন্দিৰ লাইন আছে, এনেধৰণে হিতাধিকাৰীসকলৰ অজ্ঞাতে যিসকল লোকে এই ঘৰ নিৰ্মাণৰ দায়িত্ব লৈছিল তেওঁলোকে হিতাধিকাৰীৰ অজ্ঞাতে তেওঁলোকে কাম কৰিছে। কিমান টকা আহিছিল সেয়াও তেওঁলোকে নাজানে হিতাধিকাৰীয়ে, এই ঘৰ নিৰ্মাণৰ বাবদ কিমান টকা আবণ্টন হৈছিলে সেয়াও তেওঁলোকে গম নাপায়, তেওঁলোকে ইয়াৰ ফুটাকুৰিৰ ধনো চুই পোৱা নাই হিতাধিকাৰীয়ে। আৰু মই পুনৰ সেই দৃশ্য দেখাম, এয়া বৰছলা বিধানসভা সমষ্টিৰ যি চামুগুৰি চাহ বাগিচাৰ মন্দিৰ লাইনৰ এয়া এজন হিতাধিকাৰীৰ যি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ আৰু 2021-22 বৰ্ষতে আবণ্টন হোৱা এই ঘৰ আৰু আজি কপতি নিৰ্মাণ সম্পূৰ্ণ নহ'ল আৰু যি নিৰ্মাণ কাৰ্য কৰিছিল সেয়াও আচলতে নিম্নমানৰ কাম কৰিছে তেওঁলোকে আৰু বৰ্তমানলৈকে এনেধৰণেই পেলাই থৈ দিছে আৰু কোনো ধৰণৰ খবৰ নাই। এই ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষই পৰৱৰ্তী সময়ত কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় বিষয়। কিন্তু ইয়াত যি উন্নয়ন খণ্ডৰ বিষয়া তেওঁলোকো যে আচলতে ইয়াত জড়িত হৈ থাকিব তাৰো এক প্ৰশ্ন উত্থাপিত হৈছে।
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।